এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে, আপুনি ৰেচন কাৰ্ডৰ হিতাধিকাৰী নেকি? ৰাজ্যৰ প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰী লৈ মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা। চিকিৎসাৰ ক্ষেত্ৰত বিশেষ সুবিধা আগবঢ়াব ৰাজ্য চৰকাৰে। 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা সেৱা লাভ কৰিব ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে। 62 লাখ পৰিয়ালে লাভ কৰিব এই বিশেষ সুবিধা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। আজিৰ পৰৱৰ্তী খবৰটো হৈছে, বৰপেটা ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ত্ৰিভবেগী এল্ট' বাহনে মহতিয়াই নিলে পটাচাৰী। ত্ৰিভবেগী বাহনৰ সন্ধাত গুৰুতৰভাৱে আহত হৈছে 28 বছৰীয়া এজন যুৱক। সংকটজনক অৱস্থাত বৰপেটা মেডিকেল কলেজ হাস্পাতাললৈ যুৱকজনক প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাটো সংঘটিত কৰাৰ পিছত পলায়ন কৰে বাহনখনে। দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ হৈছে AS01EX1161। 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কলহবাংগাত সংঘটিত কৰিছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। দুৰ্ঘটনাৰ পিছত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলজুৰি। আজিৰ পৰৱৰ্তী খবৰটো হৈছে, গুৱাহাটী আৰক্ষীক অপেন চেলেঞ্জ দিছে ডকাইতৰ দলে। কেৰেট নকৰে মহানগৰ আৰক্ষীক, কেতিয়াও কেৰেট নকৰে মহানগৰ আৰক্ষীক ডকাইতৰ দলে। 2 সপ্তাহত 2টাকৈ দিন ডকাইতি কাণ্ডৰ ঘটনা সংঘটিত হৈছে। গুৱাহাটী মহানগৰীত পিয়াপি ফুৰিছে চুৰ ডকাইত আৰু চিলনি চুৰে। দিন দুপৰতে সংঘটিত হৈছে ডকাইতি কাণ্ডৰ ঘটনা, কিয় গম নাপায় মহানগৰৰ স্মাৰ্ট আৰক্ষীয়ে। গুৱাহাটী ক্লাবৰ মহিলাক পিষ্টল দেখুৱাই নিছে সোণৰ চেইন। ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ পিছত এয়া হৈছে দ্বিতীয়টো ঘটনা। গুৱাহাটী মহানগৰীৰ ডাউন টাউনত এই ডকাইতি কাণ্ডৰ ঘটনাটো সংঘটিত হৈছে। আজিৰ পৰৱৰ্তী খবৰটো হৈছে, ছাত্ৰীক পহাৰক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰূপহীহাট। ৰূপহীহাটৰ শিংগিমাৰী মহম্মদ আলী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ঘটনাটো সংঘটিত হৈছে। 8ম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক পহাৰৰ অভিযোগ উত্থাপিত হৈছে শিক্ষকৰ বিৰুদ্ধে। অধ্যক্ষ বিদ্যালয়লৈ আহিবনে নাই এই কথা সোধাক লৈ ছাত্ৰীক পহাৰৰ অভিযোগ উত্থাপিত হৈছে। আশ্ৰাফুল আলম নামৰ এজন শিক্ষকৰ বিৰুদ্ধে এই প্ৰহাৰৰ অভিযোগ আনিছে ছাত্ৰীগৰাকীয়ে। ছাত্ৰীক পহাৰক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিদ্যালয়খনত। ৰূপহীহাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লোকে। জানিব পৰা মতে 8ম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক এই পহাৰৰ অভিযোগ উত্থাপিত কৰা হৈছে। আজিৰ শেষৰটো খবৰ হৈছে, আজমলৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে সাজু হৈছে আৰক্ষী। করিমগঞ্জ সদর থানাত বদরুদ্দিন আজমলের বিরুদ্ধে গোচর রুজু করা হয়েছে। 710 আৰু 22 নম্বৰৰ গোচর রুজু করেছে করিমগঞ্জ থানাত। বিভিন্ন থানার গোচর সংলগ্ন করা হয়েছে করিমগঞ্জত। করিমগঞ্জের আহিল্যাকান্দিত রুজু হওয়া গোচর নথিভুক্ত হয়েছে করিমগঞ্জ সদর থানাত। হিন্দু মহিলা সন্দর্ভত অশ্লীল মন্তব্য করার বাবে বিভিন্ন থানাত রুজু করা হয়েছিল গোচর। ঘটনা সন্দর্ভত কেইবাটাও দল সংগঠনে আজমলের বিরুদ্ধে গোচর রুজু করেছে। ইপিনে আইনি যুজর বাবে সাজু হয়ে পড়েছে AIUDF। ইতিমধ্যে আইনি কোষ গঠন করা হয়েছে আজমলের ফালরপরা। প্রয়োজনে গ্রিম জামিন আবেদন দাখিল করিব আজমলে।